খানাপাৰাৰ শিশু অপহৰণৰ ঘটনা কলা অধ্যায় পোহৰলৈ আহিছে। একাংশ আই ভি এফ চেণ্টাৰৰ জালত পৰিব বহিৰাজ্যলৈ শিশু সৰবৰাহ কৰা এটা বৃহৎ চক্ৰ। ইন্দিৰা আই ভি এফৰ সকলো তথ্য সংগ্ৰহ মহানগৰ আৰক্ষীয়ে। প্ৰথমতে শুনক সোমবাৰে আৰক্ষী আয়ুক্তৰ শিশু অপহৰণৰ সন্দৰ্ভত কৰা ভাষ্য। হায়দৰাবাদৰ এজেণ্টে যেতিয়া গ্ৰীণ ছিগনেল দিব তেতিয়া এই কন্যা শিশুটি ৰেলেৰে ইয়াৰ পৰা লৈ যাব সেই হায়দৰাবাদৰ এজেঞ্চিটোলৈ, যে এইটো পিয়ৰ এবডাকশ্যনৰ ঘটনা, এইটো শিশু সৰবৰাহৰ ঘটনা। আৰু বিশ্বজিৎ দাস, সবিতা দে, জেলিমন বেগমে মিলি এই শিশুটিক অপহৰণ কৰি হায়দৰাবাদৰ আমাৰ ৰাজ্যৰ বাহিৰলৈ পঠোৱাৰ এটা প্লেন কৰিছিলে। খানাপাৰাৰ শিশু অপহৰণৰ ঘটনাই পোহৰলৈ আনিছে এক ভয়ংকৰ তথ্য। কেনেদৰে একাংশ আই ভি এফ চেণ্টাৰে সন্তানহীন দম্পতীক সন্তান দিয়াৰ অচিলাৰে চলাই গৈছে শিশু সৰবৰাহৰ দৰে ভয়ংকৰ কাণ্ড। সেই অনুসৰিয়ে হায়দৰাবাদৰ ইন্দিৰা আই ভি এফ চেণ্টাৰত চেৰগ্ৰেচি হিচাপে কাম কৰিবলৈ গৈছিল ফটাশিলাম্বাৰীৰ জেলিমন বেগম। কিন্তু জেলিমন বেগম চেৰগ্ৰেচিত সফল নোহোৱাত সেই আই ভি এফ চেণ্টাৰে জেলিমনক দিয়ে অন্য এটা প্ৰস্তাৱ। প্ৰস্তাৱ অনুসৰি পিতৃ মাতৃৰ পৰা অৱহেলিত শিশু, অনাথ শিশু অথবা অবৈধভাৱে জন্ম হোৱা শিশু যোগান দিয়াৰ প্ৰস্তাৱ দিলে জেলিমনক। লগতে কোৱা হ'ল এটা শিশু যোগানৰ নামত জেলিমনে পাব বৃহৎ পৰিমাণৰ ধন। সেই প্ৰস্তাৱ পায়ে অসমলৈ ঘূৰি আহিল জেলিমন। একে সময়তে একে অঞ্চলতে ভাৰতীয় হিচাপে থকা বিশ্বজিৎ দাসক লগ পায় জেলিমন। বহুত টকাৰ ধাৰত পোত গৈ থকা বিশ্বজিতক প্ৰয়োজন হৈছিল টকা। সেই কথা জেলিমনক অৱগত কৰোঁতে তাৎক্ষণিকভাৱে শিশু যোগানৰ অফাৰ দিলে জেলিমনে। সেই অফাৰ পায়ে সংঘটিত কৰিলে খানাপাৰাৰ অপহৰণ কাণ্ড। কিমান দিনৰ পৰা সেই শিশুটিক নজৰত ৰাখিছিল বিশ্বজিতে, বিপৰী কলে একো গম নোপোৱাকৈ বিশ্বজিতৰ স্কুটিত যোৱা এইগৰাকী নিকি মানুহটো এসপ্তাহ ধৰি কেনে বোলে অহা যোৱা কৰি আছে। আৰু যোনদিনা বাচ্চাটো লৈ গৈছে ন, পৰহি ৰাতিপুৱা লৈ গৈছিল, তো কি কৰিছে তাৰ আগদিনা বোলে সিহঁতৰ ঘৰত গুচি গৈছে। ৰুম চাব যোৱাৰ বাহানাত গৈছে, যাই কেনে কৈছে যে ভিন্দৰ লগতে গৈছে বোলে, ভিন্দক বিচাৰি বা দোকানত অকলে আছিল। সেইদিনাখন দোকানত ময়ো আছো। এই সমগ্ৰ ঘটনা তদন্ত কৰোঁতে বহু বিস্ফোৰক তথ্য পাইছে আৰক্ষী। আৰক্ষীৰ তদন্তৰ আওতাত আছে ইন্দিৰা আই ভি এফ চেণ্টাৰ। মহানগৰীৰ লাচিত নগৰত থকা ইন্দিৰা আই ভি এফ চেণ্টাৰ নিয়ন্ত্ৰণ কৰে হায়দৰাবাদৰ পৰা। অপহৃত সেই শিশুটিক হায়দৰাবাদৰ নিৰ্দিষ্ট চেণ্টাৰটোলৈ কন্যা শিশুটি চালান দিয়াৰ পৰিকল্পনা আছিল জেলিমন। কেৱল ইন্দিৰা আই ভি এফেই নে, আৰু সেইটো তীক্ষ্ণ নজৰত ৰাখিছে মহানগৰীৰ বহু এনে আই ভি এফ চেণ্টাৰ। বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।